প্ৰিয়ম পল্লৱীৰ ভাল খবৰটো পালেনে? প্ৰিয়ম পল্লৱীয়ে সকলোকে নিজেই জনালে ভাল খবৰটো। নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে স্বাগতম জনাইছোঁ অন্য এটা নতুন ভিডিঅ'লৈ। প্ৰিয়ম পল্লৱীৰ আছে এটা বহুত ভাল খবৰ। খবৰটো জানিবলৈ অলপো স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে নিশ্চয় চাব। আৰু আপুনি যদি নতুনকৈ আমাৰ চেনেলটো চাই আছে তেন্তে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল ন'টিফিকেশ্যন ক্লিক কৰি দিব। অসমৰ জনপ্ৰিয় অভিনেতা ৰাজকুমাৰ আৰু জনপ্ৰিয় অভিনেত্ৰী প্ৰিয়ম পল্লৱীৰ আহি আছে এটা নতুন মিউজিক ভিডিঅ'। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আছিল ইমানেই।